নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, মহাশিৱৰাত্ৰিৰ দিনা বেলপাত স্পৰ্শ কৰি কওক এই মন্ত্ৰ। আপোনাৰ যিয়েই মনোকামনা নহওক কিয়, সেয়া পূৰ্ণ হ'ব অনতিপলমে। সনাতন ধৰ্মত মহাশিৱৰাত্ৰিৰ বিশেষ মহত্ব আছে। এইবাৰৰ শিৱৰাত্ৰি ফাগুন মাহৰ কৃষ্ণপক্ষৰ চতুৰ্দশী তিথিত পালন কৰা হ'ব। মহাশিৱৰাত্ৰিত বহুতো শুভ সংযোগ ঘটিবলৈ গৈ আছে, শিৱযোগ বনিছে। এইদিনা মহাদেৱৰ পূজা অৰ্চনাৰ দ্বাৰা, জল অভিষেকৰ দ্বাৰা, ব্ৰতৰ দ্বাৰা ভোলানাথক সন্তুষ্ট কৰি সুখ সমৃদ্ধি, সৌভাগ্য, ধন ধানৰ বৃদ্ধি, সন্তান প্ৰাপ্তিৰ বৰদান পাব পাৰি। আমাৰ ধৰ্মগ্ৰন্থৰ মান্যতা অনুসৰি ভগৱান শিৱৰ অতিকৈ প্ৰিয় হৈছে বেলপাত। গতিকে এইদিনা বেলপাত ভগৱান শংকৰক অৱশ্যেই অৰ্পণ কৰিব লাগে, আৰু ইয়াৰ দ্বাৰা ভগৱান ভোলানাথ সোনকালেই সন্তুষ্ট হয়। মহাশিৱৰাত্ৰি তিথিত মধ্যৰাতি ভগৱান শিৱ আৰু মা পাৰ্বতীৰ পূজা কৰাৰ বিধান আছে। এইদিনা সুখ আৰোগ্য প্ৰাপ্তিৰ বাবে মহামৃত্যুঞ্জয় মন্ত্ৰ পাঠ কৰা উচিত। জীৱনত ধন ধান ভৰপূৰ থাকক। আপোনাৰ যি মনোকামনা, সেয়া তৎক্ষণাত যদি পূৰ্ণ কৰিব বিচাৰে, তেন্তে আপুনি মহাদেৱক পঞ্চামৃতৰে অভিষেক কৰক। এনে কৰিলে জীৱনত কোনো ৰোগ দুখ নাথাকে। যদি মহাশিৱৰাত্ৰিৰ দিনা ভোলানাথক ভাং অৰ্পণ কৰে, তেন্তে আপোনাৰ জীৱনৰ সকলো সমস্যা তৎকালেই নাইকিয়া হৈ পৰে। মহাদেৱৰ কৃপা সৰ্বদা আপোনাৰ ওপৰত বৰ্ষি থাকিব। ধতুৰা অৰ্পণ কৰা বহু ফল পোৱা যায়। যিহেতু ভোলা বাবাই বেলপাত অত্যাধিক পচন্দ কৰে, গতিকে মহাশিৱৰাত্ৰিৰ দিনা সোঁহাতত 11টা বা 21টা বা 108টা বেলপাত লৈ ল'ব। তাৰ আগতে ভোলা বাবাক স্নান কৰাই ল'ব। স্নান কৰাৰ পাছত 11টা বা 21টা বা 108টা বেলপাত সোঁহাতত বা কোনো থালিত লৈ, সেই থালিখন সোঁহাতত লৈ শিৱলিংগত অৰ্পণ কৰি, অৰ্থাৎ স্পৰ্শ কৰি কৰি এই মন্ত্ৰ উচ্চাৰণ কৰক। অৰ্থাৎ স্পৰ্শ কৰি কৰি ঔম নমঃ শিৱায়, ঔম নমঃ শিৱায় বা হৰ হৰ মহাদেৱ শম্ভু কাশী বিশ্বনাথ গংগে, এই মন্ত্ৰ উচ্চাৰণ কৰি বেলপাত অৰ্পণ কৰিব। মহাশিৱৰাত্ৰিত এই মন্ত্ৰ উচ্চাৰণ কৰি ভোলা বাবাক বেলপাত অৰ্পণ কৰিলে আপোনাৰ যিয়েই মনোকামনা নহওক, সেয়া সোনকালেই